আসসালামু আলাইকুম নমস্কার পুনৰ হাবিবা কিচেন চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে বহুত দিন হ'ল মই ভিডিঅ' দিব পৰা নাই আজিৰ পৰা ভাবিছোঁ ফাষ্টফুডৰ দোকান এখন খোলোঁ বুলি তাকেহে এতিয়া আলু গুচাবলৈ লৈছোঁ আৰু পকোৰা কেইটামান বনাওঁ তাৰপৰা ঘুগুনি বনাম এতিয়া আহকচোন এতিয়া চাই লওঁ কেনেকৈনো মই চিঙৰাকেইটা বনাওঁ মতে আলুখিনি বাকলি গুচাই ল'লোঁ বাকলি গুচাই মেলি মই সৰু সৰু টুকুৰাকৈ কাটিম কিমানখিনি আলু লৈছোঁ চাওক আজি প্ৰথমবাৰৰ কাৰণে বেছি আলু লৈ লোৱা নাই থাকিও যাব পাৰে এয়া মই আলু কাটি ৰেডি হ'ল এতিয়া এইখিনি মই ভালদৰে ধুম ধুই মেলি ভাজিম আলু বইল কৰিও বনাব পাৰে মই কাটি মেলি একেকোবে ভাজিহে বনাম তেলত মই জিৰা কেইটামান দি লৈছোঁ নৰসিংহ পাত কেইখিলামান পিঁয়াজ কাটাৰ কাটি মেলি দিছোঁ আদা নহৰু পেষ্ট হালধি দি দিছোঁ জিৰা মচলা ব্যৱহাৰ কৰিছোঁ মই এতিয়া মই আলুখিনি দি দিছোঁ মই ময়দা লৈ লৈছোঁ 1 কেজি ইয়াত অলপ নিমখ দি দিছোঁ ইয়াত আজোৱাইন দিব পাৰে মোৰ আজি আজোৱাইন নাই কাৰণে কেইটামান কালজিৰা দি দিছোঁ বেছি নিদিওঁ কুহুমীয়া গৰম পানী অলপ দি মাৰিম ৰিফাইন দি দিছোঁ খাস্তা অকণ হ'বলৈ এতিয়া এইখিনি মই ভালকৈ মাৰি ল'ম এতিয়া মই এইখিনি অকণমান 10 মিনিটমানৰ কাৰণে থৈ দিম মই সৰুকৈ গুলিয়ে কৰি লৈছোঁ এনেকৈ বেলি দুভাগকৈ কাটি লৈছোঁ এনেকৈ মই গোটেইখিনি বেলি কৰি বেলি আছোঁ আৰু অলপমান বেলিবলৈ আছে বেলিম এতিয়া আগত কেনেকৈনো পেকিংটো কৰি লওঁ চাই এতিয়া বহুত দিছোঁ অকণমান কেইটামান বেলি দিবলৈ আজি প্ৰথম কাৰণে চব আহিছে মোক অলপ সহায় কৰি দিবলৈ এয়া মামীয়ে পিঁয়াজ কাটি দিছে আৰু আহক মই চিঙৰা পেকিংটো কেনেকৈনো কৰোঁ দেখাই দিছোঁ অকণমান পানী লগাই লৈছোঁ এয়া 5 টকাৰ কাৰণে মই ইমানটো চাইজৰ কৰিছোঁ আৰু এটা কৰি দেখাই দিছোঁ এনেকৈ পানী অকণ লগাই দিছোঁ লগাই ভালকৈ অকণ টিপা দি আপোনাৰ তেলত ফাটি যাব তেল বেছি গৰম হোৱা নাই তেল ঠাণ্ডা তেলতে চিঙৰাটো প্ৰথমে দি ল'ব লাগিব এনেকৈ মই কেইটামান কেইটামানকৈ ভাজি ল'ম চিঙৰাকেইটা হোৱালৈকে মই চাটনি বনাই ল'লোঁ সৰিয়হৰ চাটনি আগৰ মোৰ ভিডিঅ' এটা বনোৱা আছে সৰিয়হৰ চাটনি আৰু পকৰি বনোৱা যদি আপোনালোকৰ মন যায় চাবলৈ চাই ল'ব পাৰিব এতিয়া মই চিঙৰাৰ লগত খাবলৈ চাটনিটো বনাইছোঁ ঘুগুনি বনাই হৈ গ'ল আৰু পকৰিখিনি বনাবলৈ আছে চিঙৰাকেইটা ভাজি হৈ গ'ল
I'm going to go to the house. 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 I'm going to go to the house